দৈনিক ৰাশিফলৰ শিতানলৈ মই ত্ৰিলোকেশ আচাৰ্যই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দীৰ বহাগ মাহৰ 21 তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ মে' মাহৰ 5 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ নৱমী তিথি আৰু আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 4:52:07 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:47:19। ভিডিওটো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিবা আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই থ'ব, একেবাৰে নাপাহৰিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো খুব সুন্দৰভাৱে অতিবাহিত হ'ব। অৱশ্যে পাৰিলে মনক কিছু নিয়ন্ত্ৰিত কৰি ৰখাৰ চেষ্টা কৰিব। আপোনাৰ হয়তো সেই মনৰ অনিয়ন্ত্ৰিত ব্যৱসায় হয়তো আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত কিছু অৱনতি ঘটাব পাৰে। গতিকে যিমান পাৰে মন কিছু সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিব। আজি নিশ্চয় ধন আপুনি উপাৰ্জন কৰিব পাৰিব, মুঠতে পৰিয়ালৰ সদস্যসকলৰ লগ হৈ আপুনি ধন উপাৰ্জন কৰাৰ চেষ্টা কৰিব। নিশ্চয় আৰ্থিক ক্ষেত্ৰতো কিছু সফলতা অৰ্জন কৰিব পাৰিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ সন্মুখত আজি কেইবাটাও সুবিধা আহিব পাৰে। সেই সুবিধাসমূহৰ পৰা কোনটো সুবিধা প্ৰথমতে ল'ব সেই বিষয়ত হয়তো অকণমান কিছু দমজাত পৰিব পাৰে। গতিকে বিশেষভাৱে অকণমান ভাবি চিন্তি সিদ্ধান্তসমূহ লোৱাৰ চেষ্টা কৰিবা। আজি ৰাশিৰ ব্যক্তিসকলে হয়তো কোনো বিশেষ সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে। বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত হয়তো কোনো সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে। আজি অকণমান চেষ্টা কৰিলে অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ বৈবাহিক সম্পৰ্ক যথেষ্ট সুন্দৰ হৈ উঠা দেখা যাব। অৱশ্যে ৰাশিৰ জাতক জাতিকাসকলে আজি অকলশৰে কিছু সময় অতিবাহিত কৰাৰ সুবিধা লাভ কৰিব, অৰ্থাৎ সকলোৰে পৰা দূৰত্ব বজাই এওঁলোকে কিছু অকলশৰে হয়তো সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকল সেই সময়ত হয়তো কিতাপ পঢ়াৰ প্ৰতি কিছু মানসিকতা গঢ়ি তুলিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি খুব সুন্দৰ বুলিয়েই ক'ব পাৰি। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে মেষ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব গেৰুৱা। বৃষৰাশি, এই ৰাশিৰ ব্যক্তিসকল আজি সামাজিক ক্ষেত্ৰত কিছু ব্যস্ত থাকিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলক আজি খুব হাঁহি ধেমালিৰ মাজে দিনটো পাৰ কৰা দেখা যাব। খুব এই ৰাশিৰ ব্যক্তিসকলে আজি আনন্দও লাভ কৰিব। আজি অৱশ্যে যদি ক'ৰবালৈ ফুৰিব যায় তেতিয়াহ'লে নিজৰ খৰচৰ ওপৰত কিছু নিয়ন্ত্ৰণ ৰাখিব, কিয়নো আপোনাৰ প্ৰয়োজনতকৈ অধিক হয়তো খৰচ হ'ব পাৰে, যাৰ ফলত পিছত আপুনি সেই খৰচৰ বিষয়ে কিছু অনুধাৱন কৰিব পাৰিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ ঘৰত হয়তো পিতৃ মাতৃৰ কিছু স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। গতিকে বিশেষকৈ পিতৃ মাতৃৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো খুব সুন্দৰভাৱে অতিবাহিত হ'ব। প্ৰেম সম্পৰ্কত নতুনত্ব অহা দেখা যাব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত যাতে তেওঁলোকে কৰা কামৰ ফল অন্য কোনো ব্যক্তিয়ে লৈ নাযায় তাৰ প্ৰতি অকণমান গুৰুত্ব দিব, কিয়নো অন্য ব্যক্তিয়ে হয়তো আপুনি কৰি থোৱা কামৰ হয়তো ফল লাভ কৰিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলক আজি কিছু অকলশৰে সময় অতিবাহিত কৰা দেখা যাব পাৰে। অৱশ্যে কোনো কাৰণত হয়তো ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত প্ৰয়োজনতকৈ অধিক সময় অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু শুভ বুলি ক'ব পাৰি। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই বৃষৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব বগা। মিথুন ৰাশি, এই ৰাশি ব্যক্তিসকলে অকণমান পিতৃৰ কিছু স্বাস্থ্যৰ যত্ন ৰাখিব। আজি ৰাশি ব্যক্তিসকলক অৱশ্যে খুব আশাবাদী হৈ থকা দেখা যাব। কোনো কোনো ক্ষেত্ৰত হয়তো ৰাশি ব্যক্তিসকল আজি খুব আশাবাদী হৈ থাকিব পাৰে। আজি ধন সম্পৰ্কীয় কোনো সমস্যাই হয়তো দেখা দিব পাৰে, অৰ্থাৎ আপুনি যদি বিগত দিনত ধন সঞ্চিত কৰি ৰখা নাছিল তেতিয়াহ'লে হয়তো কিছু সমস্যাত পৰিব পাৰে, নহ'লে যদি সঞ্চিত কৰি ৰাখিছে তেতিয়াহ'লে নিশ্চয় আপুনি সেই ক্ষেত্ৰৰ পৰা সফল আজি কিছু অকণমান উপকৃত হ'ব পাৰিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত হয়তো কোনো খুব দায়িত্বপূৰ্ণ কাম কৰিবলগীয়া হ'ব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰত
কিছু সময় দিয়াৰ চেষ্টা কৰিব, কিয়নো বিগত দিনত আপুনি যদি সময় দিব পৰা নাছিল ঘৰুৱা ক্ষেত্ৰত, আজি এদেশী ব্যক্তিসকলে পাৰিলে কিছু সময় দিয়াৰ চেষ্টা কৰিব, তেনেকৈলে ঘৰুৱা সম্পৰ্ক যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি অৱশ্যে এদেশীৰ ব্যক্তিসকলৰ নতুন প্ৰেম সম্পৰ্ক হয়তো গঢ়ি উঠিব পাৰে। অৱশ্যে পাৰিলে অকণমান কাৰ্যক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে অকণমান আপুনি বুদ্ধিমত্তাৰে কামসমূহ কৰাৰ চেষ্টা কৰিব। সেই বুদ্ধিমত্তাই আপোনাক আজি যথেষ্ট উপকৃত কৰি তুলিব। আজৰি সময়ত এদেশীৰ ব্যক্তিসকলে আজি কিছু অদৰকাৰী কামতহে ব্যস্ত হৈ থাকিব পাৰে, গতিকে যিমান পাৰে আজৰি সময়তো আপুনি কিছু নিজৰ প্ৰয়োজনীয় কামসমূহ কৰাৰ চেষ্টা কৰিব। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে অৱশ্যে আপুনি বিচৰা ধৰণে সকলো কাম সমাপন হোৱা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি, বিদ্যাৰ্থীসকলৰ বাবে হয়তো অকণমান কিছু দিনটো কষ্টদায়ক হৈ পৰিব পাৰে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এদেশী ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব ৰঙা। কৰ্কট ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেমত কিছু সঁহাৰি লাভ কৰিব। আজি আউটডোৰ গেমৰ প্ৰতি ৰাশিৰ ব্যক্তিসকলৰ দৃষ্টি কিছু নিক্ষেপ হোৱা দেখা যাব, বিশেষকৈ আউটডোৰ গেমৰ প্ৰতি এওঁলোকৰ কিছু আকৰ্ষণ বঢ়া দেখা যাব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ হাতৰ পৰা আজি অতি সহজতে ধন হয়তো খৰচ হ'ব পাৰে, গতিকে যিমান পাৰে ধন কিছু সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰিব। এওঁলোকৰ হাস্যময় স্বভাৱৰ বাবে এওঁলোকে আজি নিজৰ কিছু ব্যক্তিত্ব বিকশিত কৰাৰ সুবিধা লাভ কৰিব। হয়তো অন্য ব্যক্তিয়েও এওঁলোকক খুব কিছু প্ৰশংসা কৰিব পাৰে সেই ক্ষেত্ৰৰ বাবে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো খুব সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি কাৰ্যক্ষেত্ৰত হয়তো কিছু ৰাশিৰ ব্যক্তিসকলৰ দায়িত্ব বৃদ্ধি পাব পাৰে, গতিকে যিমান পাৰে ভালদৰে কাৰ্যক্ষেত্ৰতো কামসমূহ কৰাৰ চেষ্টা কৰিব, নিশ্চয় আপুনি প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। আজি পাৰিলে বিবাদপূৰ্ণ ঠাইৰ পৰা অকণমান দূৰত্ব বজাই ৰখাৰ চেষ্টা কৰিব। বিবাদৰ লগত যদি আপুনি জড়িত হৈ থাকে তেতিয়াহ'লে দিনটো আপোনাৰ বাবে কিছু লোকচানদায়ক হৈ পৰিব পাৰে। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো যথেষ্ট শুভ বুলিয়ে ক'ব পাৰি। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো অকণমান কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব মতিয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ যিসকল বিদ্যাৰ্থী আছে তেওঁলোকে সেই ক্ষেত্ৰত যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব, গতিকে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো যথেষ্ট শুভ বুলিয়ে ক'ব পাৰি। আজি তেনে ক্ষেত্ৰসমূহত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব যি ক্ষেত্ৰসমূহত নেকি আপুনি নিজকে নিজে কিছু সুখী যেন অনুভৱ কৰে। অৱশ্যে আজি দিনটো আপোনাৰ বাবে খুব ৰোমান্টিকভাৱে পাৰ হোৱা দেখা যাব। আজি আপুনি নভবা কোনো ক্ষেত্ৰৰ পৰা হয়তো ধন লাভ কৰিব পাৰে, যাৰ ফলত আৰ্থিক স্থিতি আপোনাৰ কিছু সবল হৈ পৰা দেখা যাব। আজি পাৰিলে ঘৰুৱা ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ চেষ্টা কৰিব, কিয়নো যদিহে আপুনি অৱজ্ঞা কৰে কোনো ক্ষেত্ৰত তেতিয়াহ'লে হয়তো ঘৰৰ কোনো সদস্য অকণমান নিৰাশ হৈ পৰিব পাৰে, গতিকে প্ৰায় সমানে আপুনি ঘৰুৱা ক্ষেত্ৰতো গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে ৰাশিৰ ব্যক্তিসকলক আজি প্ৰেমৰ ক্ষেত্ৰত খুব গভীৰভাৱে কিছু ভবা দেখা যাব, গতিকে সেই ক্ষেত্ৰতো আজি কিছু সফলতা অৰ্জন কৰিব পাৰিব। আজি অৱশ্যে ৰাশিৰ ব্যক্তিসকলে যিসকল ব্যৱসায়ী আছে তেওঁলোকে হয়তো নিজৰ সহযোগীক অকণমান সন্মত কৰিবলৈ কিছু অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে, গতিকে যদি আপুনি ব্যৱসায় কৰে তেতিয়াহ'লে যি ব্যক্তিৰ সৈতে লগ হৈ আপুনি ব্যৱসায় কৰে তেওঁক ভালদৰে কিছু বুজোৱাৰ চেষ্টা কৰিব, কোনো কোনো ক্ষেত্ৰত হয়তো তেওঁ নিৰাশ হৈ পৰিব পাৰে। আজি ৰাশি ব্যক্তিসকলৰ যাত্ৰা কৰাটো কিছু অৱশ্যে অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, তথাপি কিন্তু যাত্ৰা কৰাৰ ফলত ৰাশি ব্যক্তিসকলৰ আজি নতুন নতুন ব্যক্তিৰ সৈতে চিনাকি হোৱা দেখা যাব। অৱশ্যে কিছু লাভো উপাৰ্জন কৰিব পাৰে যাত্ৰা কৰাৰ ফলত, গতিকে যাত্ৰা কৰাৰ কিছু চেষ্টা কৰিব। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো খুব সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো অৱশ্যে যথেষ্ট শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই সিংহৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰূপালী। কন্যা ৰাশি,
এই ৰাশিৰ যিসকল ব্যক্তি সামৰিক ক্ষেত্ৰৰ লগত জড়িত হৈ থাকে তেওঁলোকৰ বাবে দিনটো আজি যথেষ্ট শুভ দেখা পোৱা গৈছে। অৱশ্যে দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ আজি কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব পাৰে, তথাপি কিন্তু স্বাস্থ্য আপোনাৰ যথেষ্ট সুস্থ সবল হৈ থকাই দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ খৰচৰ মাত্ৰা হয়তো কিছু বৃদ্ধি পাব পাৰে, গতিকে ভালদৰে পৰিকল্পনা কৰি লোৱাৰ চেষ্টা কৰিব। ধনৰ ক্ষেত্ৰত অকণমান সংযোগ হৈ আপুনি কিছু খৰচ কৰিব, নহ'লে হয়তো কোনো ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে পাৰিলে প্ৰয়োজনতকৈ অধিক গুৰুত্ব দিয়াৰ চেষ্টা কৰিব, কিয়নো ঘৰুৱা ক্ষেত্ৰত হয়তো দায়িত্ব কিছু বৃদ্ধি পাব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ এওঁলোকে অন্য ব্যক্তিক কিছু নিজৰ পিনে আকৰ্ষিত কৰিবলৈ সক্ষম হ'ব পাৰিব, বিশেষকৈ বিপৰীত লিংগৰ ব্যক্তিক আকৰ্ষিত কৰিবলৈ খুব সক্ষম হোৱা দেখা যাব। কাৰ্যক্ষেত্ৰলৈ লক্ষ্য কৰিলে এই ৰাশিৰ ব্যক্তিসকলে আজি নেতৃত্ব ল'ব পাৰিব কাৰ্যক্ষেত্ৰত, গতিকে আপুনি কাৰ্যক্ষেত্ৰত নেতৃত্ব লোৱাৰ চেষ্টা কৰিব, নিশ্চয় কাৰ্যক্ষেত্ৰত সফল হ'ব পাৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত হয়তো কোনো পূজা পাৰ্বণ অনুষ্ঠিত হ'ব পাৰে। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো এওঁলোকৰ বাবে খুব শুভ দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব, গতিকে অকণমান বিদ্যাৰ্থীসকলে কিছু গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব তেজ ৰঙা। তুলাৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি আমোদ প্ৰমোদৰ ক্ষেত্ৰত দিনটো যথেষ্ট শুভ, কিন্তু নিজৰ স্বাস্থ্যৰ অকণমান পাৰিলে যত্ন ৰাখিব আৰু খোৱা লোৱাৰ প্ৰতিও কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি পিতৃ মাতৃৰ সহায়ত হয়তো আৰ্থিক স্থিতি এওঁলোকৰ কিছু সবল হৈ পৰা দেখা যাব, গতিকে পিতৃ মাতৃৰ সৈতে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰত হয়তো অকণমান কিছু নিৰাশ হৈ পৰিব পাৰে, যাৰ ফলত আপোনাৰ একাগ্ৰতা কিছু ভংগ হ'ব পাৰে, গতিকে বিশেষকৈ পাৰিবাৰিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি ৰাশিৰ ব্যক্তিসকল প্ৰয়োজনতকৈ অধিক সময় হয়তো কোনো কোনো ক্ষেত্ৰত চিন্তা কৰি থাকিব পাৰে, গতিকে চিন্তা কৰি যাতে আপুনি সময়বোৰ অতিবাহিত নকৰে তাৰ বিপৰীতে আপুনি বাস্তৱিকতাৰ প্ৰতি অকণমান গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে যথেষ্ট দিনটো সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকল সেই ক্ষেত্ৰত কিছু নতুনত্ব আহিব পাৰে। আজি ইয়াৰ উপৰি এই ৰাশিৰ ব্যক্তিসকলে নিজৰ কেৰিয়াৰৰ ক্ষেত্ৰত কিছু হয়তো উন্নতি কৰিবলৈ সক্ষম হ'ব পাৰিব, গতিকে মুঠতে আপুনি নতুনত্ব অনাৰ চেষ্টা কৰিব, কেৰিয়াৰৰ ক্ষেত্ৰত নিশ্চয় সফল হ'ব পাৰিব। আজি দিনটোৰ শেষৰ ফালে হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰুৱা ক্ষেত্ৰত কোনো মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে বিশেষকৈ সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব, নহ'লে হয়তো আপোনাৰ মন কিছু অশান্ত হৈ পৰিব পাৰে। ইয়াৰ বাহিৰে বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও আজি দিনটো এক বিশেষ দিন বুলি ক'ব পাৰি। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে। অৱশ্যে মুঠতে পাৰিলে ব্যৱসায়ীসকলে অকণমান ব্যৱসায়ত গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে তিনি আৰু শুভ ৰং হ'ব হালধীয়া। বৃশ্চিক ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো নতুন কৌশল আয়ত্ত কৰিবলৈ সক্ষম হ'ব পাৰিব। অৱশ্যে কোনো ক্ষেত্ৰত হয়তো নাৰ্ভাছ হৈ পৰা দেখা যাব, গতিকে বিশেষকৈ মন যিমান পাৰে সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ সৈতে যদিহে ক'ৰবালৈ ফুৰিব যায়, নতুবা বন্ধুৱে হওক নতুবা অন্য কোনো ব্যক্তিৰ সৈতে যদি ক'ৰবালৈ ফুৰিব যায় তেতিয়াহ'লে হয়তো ধন কিছু খৰচ হ'ব পাৰে, গতিকে যিমান পাৰে আৰ্থিক ক্ষেত্ৰত গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি সামাজিক ক্ষেত্ৰত আপুনি যদিহে কিছু অংশগ্ৰহণ কৰে তেতিয়াহ'লে হয়তো কোনো প্ৰভাৱশালী ব্যক্তিৰ সংস্পৰ্শলৈ আহিব পাৰে। অৱশ্যে সামাজিক ক্ষেত্ৰত অংশগ্ৰহণ কৰাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে আপুনি হয়তো কোনো ক্ষেত্ৰত ভুল বুলি প্ৰমাণিত হ'ব পাৰে, গতিকে বিশেষ গুৰুত্ব ৰাখিব সেই ক্ষেত্ৰত। আজি ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকল হয়তো অকণমান নিৰাশ হৈ থাকিব পাৰে, কোনো কোনো ক্ষেত্ৰত হয়তো মন এওঁলোকৰ অশান্ত হৈ থাকিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে কোনো ক্ষেত্ৰত হয়তো হঠাৎ উন্নতি লাভ কৰিব পাৰে, হঠাৎ হয়তো কোনো ভাল খবৰ লাভ কৰিব পাৰে ক'ৰবাৰ পৰা। ইয়াৰ বাহিৰে বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে প্ৰিয়জনক যাতে সৰু সৰু কথাক লৈ আপুনি
অৱজ্ঞা নকৰে, কিয়নো তেনে কৰিলে হয়তো দুয়োৰে মাজৰ সম্পৰ্কৰ কিছু অৱনতি ঘটিব পাৰে। গতিকে যিমান পাৰে প্ৰিয়জনক গুৰুত্ব দিয়াৰ চেষ্টা কৰিবা। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি, এই ৰাশিৰ ব্যক্তিসকলক আজি কোনো উৎসৱ পাৰ্বণত কিছু ব্যস্ত হৈ থকা দেখা যাব। অৱশ্যে আনৰ সুখ দুখৰ সহভাগী হোৱাৰো চেষ্টা কৰিব, তেনেকৈ নিশ্চয় দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি ৰাশি ব্যক্তিসকলে কোনো ওচৰ সম্পৰ্কীয় বন্ধু নতুবা কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ পৰা হয়তো সহায় সহযোগিতা লাভ কৰিব পাৰে। বিশেষকৈ কাৰ্যক্ষেত্ৰত আৰু ব্যৱসায়ৰ ক্ষেত্ৰত হয়তো কিছু সহায় সহযোগিতা লাভ কৰিব পাৰে। আজি আৰ্থিক স্থিতিও এই ৰাশি ব্যক্তিসকলৰ কিছু সবল হৈ পৰা দেখা যাব। অৱশ্যে এই ৰাশি ব্যক্তিসকলে শিশুৰ সৈতে অকণমান সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব, তেনেকৈলে দিনটো আৰু অধিক কিছু সুন্দৰ হৈ পৰা দেখা যাব। আজি পাৰিলে এই ৰাশিৰ ব্যক্তিসকলে অকণমান ধন সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰিব। সেই সঞ্চিত ধনে আপোনাক অনাগত দিনত যথেষ্ট সহায় কৰিব, গতিকে সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি ঘৰৰ পৰা বাহিৰলৈ যাওঁতে এই ৰাশিৰ ব্যক্তিসকলে নিজৰ প্ৰয়োজনীয় কামসমূহ সমাপন কৰিহে ঘৰৰ পৰা বাহিৰলৈ ওলোৱা দেখা যাব। অৱশ্যে এই ৰাশিৰ যিসকল ব্যক্তি ঘৰৰ পৰা ক'ৰবাত থাকি কাম কাজ কৰে নতুবা পঢ়া শুনা কৰে, তেওঁলোকে হয়তো আজি কিছু প্ৰাকৃতিক স্থানলৈ যোৱাৰ মানসিকতা গঢ়ি তুলিব পাৰে। হয়তো ঘৰৰ পৰা ক'ৰবালৈ গৈ তেওঁলোকে কিছু প্ৰাকৃতিক স্থায়ীত কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি জীৱনসংগীৰ সৈতে অৱশ্যে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ জীৱনসংগীৰ সৈতে সৰু সুৰা হয়তো মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে বিবাহিতসকলে অকণমান সম্পৰ্কৰ ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো খুব শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব বগা। এবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলৰ আশা আকাংক্ষাবোৰত কিছু ভয় ভাৱ হয়তো সৃষ্টি হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ ভয় ভাৱৰ পৰা অকণমান পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিব। আজি অৱশ্যে ৰাশিৰ ব্যক্তিসকলে তেতিয়াহে ধন সঞ্চিত কৰিব পাৰিব যেতিয়া নেকি অবাবত ধন ব্যয় নকৰে, গতিকে যিমান পাৰে অবাবত ধন ব্যয় নকৰাটো আপোনাৰ বাবে ভাল হ'ব। আজি ইয়াৰ বাহিৰে ঋষিৰ ব্যক্তিসকলে পিতৃ মাতৃৰ সৈতে অকণমান সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আপোনাৰ কোনো হয়তো অমনোযোগিতাৰ বাবে পিতৃ মাতৃ অকণমান কিছু নিৰাশ হৈ পৰিব পাৰে, গতিকে যিমান পাৰে পিতৃ মাতৃক কিছু গুৰুত্ব দি কাম কাজ কৰাৰ চেষ্টা কৰিব। আজি পৰিয়ালৰ সদস্যসকলেও আপোনাক যথেষ্ট গুৰুত্ব দিয়াৰ চেষ্টা কৰিব আৰু নতুন কাম কাজসমূহ হত আগবাঢ়িবলৈ কিছু দিনটো শুভ দেখা পোৱা গৈছে, গতিকে নতুন নতুন ক্ষেত্ৰসমূহত আগবঢ়াৰ চেষ্টা কৰিব। আজি প্ৰিয়জনৰ পৰা কিছু হয়তো দূৰত থকা যেন অনুভৱ হ'ব পাৰে এই ৰাশিৰ ব্যক্তিসকলৰ। ইয়াৰ বাহিৰে এই ৰাশিৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকে ডাঙৰ উদ্যোগপতি নতুবা ডাঙৰ ব্যৱসায়ীসকলৰ সৈতে যোগাযোগত অহাৰ চেষ্টা কৰিব। নিশ্চয় ব্যৱসায়ৰ ক্ষেত্ৰত আপুনি আজি যথেষ্টখিনি উন্নতি লাভ কৰিব পাৰিব। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলে অতীতৰ লগত সম্পৰ্ক থকা কোনো ব্যক্তিৰ সৈতে হয়তো যোগাযোগত আহিব পাৰে, যাৰ ফলত কিছু আৱেগিক হৈ পৰাও দেখা যাব এই ৰাশিৰ ব্যক্তিসকলক। অৱশ্যে বিবাহিতসকলৰ বাবে আজি দিনটো খুব শুভ বুলিয়েই ক'ব পাৰি। আজি বিদ্যাৰ্থীসকলে অকণমান কিছু পঢ়া শুনাত মন দিয়াৰ আৱশ্যকতা আছে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেন এই মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰূপালী। কুম্ভ ৰাশি, এই ৰাশিৰ যিসকল ঠিকাদাৰ আছে তেওঁলোকৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি অকণমান আশাবাদী হোৱাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি আত্মবিশ্বাসো যথেষ্ট বৃদ্ধি হোৱা দেখা যাব আৰু ক্ৰোধ ঈৰ্ষাভাৱ এইবোৰ কিছু হ্ৰাস পোৱা দেখা যাব, গতিকে দিনটো আপোনাৰ বাবে আজি যথেষ্ট শুভই দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি ভাতৃ ভগ্নীৰ পৰা প্ৰয়োজনতকৈ অধিক সহায় সহযোগিতা লাভ কৰিব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ বাবে কিছু অকণমান সময় উলিওৱাৰ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলক আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত যথেষ্ট সুখী দেখা পোৱা
যাব আৰু সেই ক্ষেত্ৰত কিছু আপুনি কিছু আগবঢ়াও দেখা পোৱা যাব, অৰ্থাৎ নতুন প্ৰেম সম্পৰ্ক গঢ়াৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। আজি কাৰ্যক্ষেত্ৰতো ৰেখীৰ ব্যক্তিসকলৰ কথা বতৰাবোৰ সকলোৱে খুব গুৰুত্ব সহকাৰে শুনা দেখা যাব। আজি সময়ৰ প্ৰতি লক্ষ্য ৰাখি ৰেখীৰ ব্যক্তিসকলে যদিও অফিচৰ পৰা নতুবা কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা সোনকালে ঘৰলৈ আহিব বিচাৰিব, কিন্তু পুনৰ কামৰ প্ৰকোপ হয়তো বৃদ্ধি পাব পাৰে, যাৰ ফলত ৰেখী ব্যক্তিসকলে হয়তো আজি কাৰ্যক্ষেত্ৰত কিছু কাম বৃদ্ধি পাব পাৰে। আজি বৈবাহিক ক্ষেত্ৰত ৰেখীৰ ব্যক্তিসকলৰ জীৱনসংগীৰ বাবে হয়তো কিছু খৰচ কৰিবলগীয়া হ'ব পাৰে, তথাপি কিন্তু ৰেখীৰ ব্যক্তিসকলৰ বৈবাহিক সম্পৰ্ক আজি যথেষ্ট সুন্দৰ হৈ উঠা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰেখী ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক'লা। শেষত মীনৰাশি লৈছোঁ। মীনৰাশিৰ ব্যক্তিসকলৰ আজি কোনো ক্ষেত্ৰত স্থানৰ হয়তো পৰিৱৰ্তন হ'ব পাৰে, হয়তো কাৰ্যক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে আপোনাৰ স্থানৰ পৰিৱৰ্তন হ'ব পাৰে। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ হয়তো অকণমান কিছু স্বভাৱ চৰিত্ৰৰ কিছু সলনি হ'ব পাৰে, গতিকে বিশেষ কিছু নিজৰ চৰিত্ৰত অকণমান গুৰুত্ব ৰাখিব। অৱশ্যে দীৰ্ঘকালীন ক্ষেত্ৰত ধন নিৱেশ কৰাৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, গতিকে তেনে ক্ষেত্ৰত ধন নিৱেশ কৰাৰ চেষ্টা কৰিব। আজি বন্ধুৰ পৰা ৰেখীৰ ব্যক্তিসকলে কোনো অন্য ব্যক্তিৰ লগত হয়তো চিনাকি হ'ব পাৰে, যাৰ ফলত সেই ব্যক্তিগৰাকীৰ বাবে আপুনি অনাগত দিনত কিছু লাভান্বিত হ'ব পাৰে। আজি ইয়াৰ বাহিৰে ৰেখীৰ ব্যক্তিসকলে প্ৰিয়জনৰ কিছু কথা বুজাৰ চেষ্টা কৰিব, কিয়নো প্ৰিয়জনক বুজাৰ চেষ্টা কৰিলে নিশ্চয় আপোনাৰ সম্পৰ্ক দুয়োৰে মাজত যথেষ্ট সুন্দৰ হৈ উঠা দেখা যাব। আজি কাৰ্যক্ষেত্ৰতো কিছু হয়তো প্ৰশংসা লাভ কৰিব পাৰে ৰেখীৰ ব্যক্তিসকলে। ইয়াৰ বাহিৰে আজি ৰেখীৰ ব্যক্তিসকলৰ কাৰ্যক্ষেত্ৰতো নিশ্চয় দিনটো কিছু সুন্দৰভাৱে অতিবাহিত হ'ব, কিন্তু মন হয়তো কোনো কোনো ক্ষেত্ৰত অকণমান নিৰাশ হৈ থাকিব পাৰে, গতিকে মন কিছু সুদৃঢ় কৰি তোলাৰ চেষ্টা কৰিব। আজি কিছু ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে ৰেখীৰ ব্যক্তিসকলে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি বিবাহিতসকলৰ বাবে দিনটো যথেষ্ট শুভ হৈ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মীনৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰেখী ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব গোলপীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কমানে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।